নীলোৎপল বৰা সৈতে যোগাযোগ স্থাপন কৰিছো। নীলোৎপল, বিগ ডে আজি, কোনে সেই গাড়ী মাৰিব তাকে লৈ জল্পনা কল্পনা ক্ৰমাৎ বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে। গতিকে জনাওক, ৰঙাপুৰত এইখিনি মুহূৰ্তত ভোট গণনাৰ বাবে কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলিছে? নিশ্চয় জয়ন্ত, মই বৰ্তমান উপস্থিত আছো শোণিতপুৰ জিলাৰ যি গ্ৰামোন্নয়ন বিভাগৰ যি কাৰ্যালয় য'ত আজি বৰ্তমান যি ভোট গণনা হ'ব, আৰু ৰঙাপাৰা সমষ্টি সমগ্ৰ অসমৰ ৰাইজৰ দৃষ্টি নিবদ্ধ আছে ৰঙাপাৰা সমষ্টিৰ ওপৰত। আৰু মূল প্ৰতিদ্বন্দ্বী যদিও বা পাঁচজনকৈ প্ৰাৰ্থীয়ে ইয়াত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে, কিন্তু মূল প্ৰতিদ্বন্দ্বিতা সকলোৱে কৈছিলে যে কংগ্ৰেছ আৰু বিজেপিৰ মাজতে সীমাবদ্ধ থাকিব। আৰু দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ পৰা কাৰ্তিক কুৰ্মী আৰু বিজেপিৰ পৰা প্ৰাক্তন বিধায়ক ৰাজেন বৰঠাকুৰে ইয়াত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে ৰঙাপাৰা সমষ্টিত। আৰু 78.5% ভোটদানেৰে যথেষ্ট ৰাইজে ইয়াত যি ভোট দিবলৈ ওলাই আহিছিলে যথেষ্ট ভাল হৈছিলে। ভোটদানৰ যি শতাংশ, ভোটদানৰ যি হাৰ যথেষ্ট উন্নত সন্তোষজনক আছিলে। আৰু আজি লক্ষণীয় হ'ব কোনে সেই শাৰী মাৰিবলৈ সক্ষম হয়। ইয়াৰ পূৰ্বে ৰঙাপাৰা সমষ্টিত পল্লৱ লোচন দাস, প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ সাংসদ পল্লৱ লোচন দাসে ৰঙাপাৰা সমষ্টিত প্ৰতিনিধিত্ব কৰিছিলে, কিন্তু পল্লৱ লোচন দাস সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ বাবে ৰঙাপাৰা সমষ্টিৰ আসনখন খালী হৈ পৰিছিলে, যাৰ পৰিপ্ৰেক্ষিতত যি উপনিৰ্বাচন, চাৰিটা সমষ্টিৰ উপনিৰ্বাচনৰ ৰঙাপাৰা সমষ্টিও এটা। আৰু ৰঙাপাৰা সমষ্টিৰ ওপৰত ৰাইজৰ যথেষ্ট দৃষ্টি নিবদ্ধ আছে, কাৰণ যিহেতু ৰঙাপাৰা সমষ্টিত পল্লৱ লোচন দাসৰ পল্লৱ লোচন দাসৰ পিছত যি ৰাজেন বৰঠাকুৰে, তেওঁ এগৰাকী প্ৰাক্তন বিধায়ক আছিলে কংগ্ৰেছৰ, তাৰপিছত বিজেপিত হেৰি যোগদান কৰিছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত। গতিকে তেওঁ যোৱাবাৰ যিহেতু তেজপুৰৰ বিধায়ক আছিলে আৰু তেজপুৰ সমষ্টিতো তেওঁ বিদ্যামান গোস্বামী হোৱা লগত হোৱা মিত্ৰতাৰ বাবে তেওঁ সমষ্টি হেৰুৱাবলগীয়া হৈছিলে। আৰু পুনৰ ৰঙাপাৰা সমষ্টিত তেওঁ টিকট পোৱাৰ পিছত এতিয়া লক্ষণীয় হ'ব ৰঙাপাৰা সমষ্টিত বিজেপিয়ে সেই শাৰী মাৰিবলৈ সক্ষম হয় নে নাই। আৰু কংগ্ৰেছো যথেষ্ট কঠিন প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, কিন্তু দেখিবলৈ পোৱা গৈছিল যে বিগত সময়ছোৱাত প্ৰচাৰৰ দৌৰত যথেষ্ট আগত আছিল বিজেপি। গতিকে আজি ইতিমধ্যে যিহেতু ভোট গণনা আছে, ভোট গণনাৰ প্ৰচাৰৰ দৌৰ ব্যাপকভাৱে পৰিলক্ষিত হৈছিল এইবাৰ ৰঙাপাৰা সমষ্টিত, বিশেষকৈ হিমন্ত বিশ্ব শৰ্মাই। নীলোৎপল, এই বিষয়ে আমি আলোচনা কৰিম আপোনাৰ সৈতে, আৰু অধিক তথ্য জানিবলৈ চেষ্টা কৰিম। আপুনি থাকক ভোট গণনা কক্ষত। এই মুহূৰ্তত আমি ৰাতাবাৰীলৈ যাম। ৰাতাবাৰীত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা। বিজু কুমাৰ ডেকা, পুৱা 8 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোট গণনা প্ৰক্ৰিয়া, এইখিনি মুহূৰ্তত আপুনি উপস্থিত আছে কংগ্ৰেছ প্ৰাৰ্থী কেশৱ প্ৰসাদ ৰজকৰ সৈতে, গতিকে তেওঁৰ আত্মবিশ্বাস এইখিনি মুহূৰ্তত কেনেকুৱা? আপোনাৰ বৰ্ণ বাঙালী, তাৰপিছত মুছলিম মাইনৰিটি আৰু আমাৰ এই টি গাৰ্ডেন। হয় জয়ন্ত, এই মুহূৰ্তত ৰাতাবাৰীত কলেজত উপস্থিত আছোঁ আৰু 8 বজাৰ লগে লগে আৰম্ভ হ'ব ভোট গণনা প্ৰক্ৰিয়া। মোৰ সৈতে আছে কংগ্ৰেছ প্ৰাৰ্থীগৰাকী আৰু তেওঁৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম কেনেধৰণৰ যে আপোনাৰ আত্মবিশ্বাসটো কেনেধৰণৰ। 73.74 ইতিমধ্যে কাষ্টিং হৈছে, মোৰ 100% আছে মই জিতিম। আমাৰ এই কাষ্টৰ ভোটত মই 60-70% মই পাইছোঁ, 60-65 এনেকৈ মই ভোট পাইছোঁ। মানে কেনেধৰণৰ বিভাজন এটা হ'ল সংখ্যাগতভাৱে বা যিসকল চাহ বাগানৰ মানুহ আছে, সংখ্যালঘু মানুহ আছে? সংখ্যালঘুটো গোটেই দিলে, সংখ্যালঘুৰ ভোট মই পাইছোঁ আৰু টি গাৰ্ডেনৰ ভোটো মই 50-55% পাইছোঁ। তাৰপিছত আমাৰ বৰ্ণ বাঙালী যিবিলাক আছে সংখ্যালঘু হেৰি, এইবিলাকৰ ভোট মই পাইছোঁ বিভিন্ন কাৰণে। একতো 1 নম্বৰ হ'ল স্থানীয় প্ৰাৰ্থী নাছিলে এইটো বিজেপিৰ যিটো কেণ্ডিডেট, 2 নম্বৰ হ'ল এন আৰ চি এটা কাৰণ আছে। NRCত বহু মানুহে মানে বিৰাটভাৱে কষ্ট পাইছে, সেই কষ্টৰ কাৰণে মানুহে এখেতক ভোট নিদিলে, মোৰ বাক্সত আহিছে এই ভোট। মানে আপুনি ফুল কনফিডেণ্ট, 100% কনফিডেণ্ট আপুনি জয়ী হ'ব? কিমানত জয়ী হ'ব পাৰ্চেণ্টেজ হেৰি আপোনাৰ, কিমান হাজাৰ বা কিমানত? মই 10-15,000 মোৰ লিড থাকিব। 10-15,000, ধন্যবাদ, শুভেচ্ছা জনালোঁ আমাৰ ফালৰ পৰা, থেংক ইউ। এয়া আছিল কংগ্ৰেছ প্ৰাৰ্থী কেশৱ প্ৰসাদ ৰজক। হয়, কংগ্ৰেছ প্ৰাৰ্থীগৰাকী উপস্থিত আছে বিজু কুমাৰ ডেকা। এই মুহূৰ্তত তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰক, বিজেপিৰ এটা শক্তিশালী দুৰ্গ ৰাতাবাৰী সমষ্টি, কৃপানাথ মাল্লাক সংসদলৈ নিৰ্বাচিত হোৱাৰ পিছত এই আসন খালী হৈছিল। গতিকে বিজেপিৰ যিসমূহ আসোঁৱাহ সেইখিনি কথা উল্লেখ কৰিলে, NRC এটা ফেক্টৰ হ'ব পাৰে, এনেধৰণৰ কিছু মন্তব্য তেওঁ প্ৰকাশ কৰিছে। কিন্তু কংগ্ৰেছক কি চাই ভোট দিব ৰাইজে, এই সন্দৰ্ভত কি আশা প্ৰকাশ কৰিছে প্ৰাৰ্থীগৰাকীয়ে? যে আচলতে ৰাতাবাৰী সমষ্টিটো কংগ্ৰেছৰ ভোট বেংক হিচাপে, বিজেপিৰ ভোট বেংক, কাৰণ তাৰ পৰাই মাল্লা গৈছে সাংসদলৈকেও,
তেওঁৰ তাত আছিলেই আৰু এই মুহূৰ্তত শাসকীয় দলটোক ওপৰাই বা শাসকীয় দলটোৰ বিৰুদ্ধে গৈ কংগ্ৰেছক কিয় ভোটদান কৰিব? এই ৰাতাবাৰী সমষ্টিটো আগৰ পৰাই কংগ্ৰেছৰ ভোট বেংক আছিলে, কিন্তু মধ্যে বিজেপি চৰকাৰ আহিলে বিজেপি কাৰণ মানে কিবা পৰিৱৰ্তন কৰিব বুলি ভাবিছা, সেইকাৰণে দীৰ্ঘদিনৰ কংগ্ৰেছ ভোট বেংক এইটো টাৰ্মিনেট হৈছিলে বিজেপিৰ। কিন্তু এতিয়া বিজেপিৰ কৰ্মকাণ্ড যিবিলাক আছে মানে মিথ্যাবাদী, প্ৰতিশ্ৰুতি দি পেলাই একো কাম কৰা নাই, মানুহে বুজি পাইছে যে এই চৰকাৰ ভাল নাই, পৰিৱৰ্তন বুলি কৈছিলে কিন্তু একো পৰিৱৰ্তন হোৱা নাই আৰু বেলেগ বেলেগ কাম কৰিছে, মানুহৰ ডেভেলপমেণ্ট হোৱা নাই, আমাৰ এৰিয়াৰ ডেভেলপমেণ্ট হোৱা নাই, ৰাস্তা ঘাট আছে, পানীয় জল আছে, বৈদ্যুতিকৰণ আছে আৰু বিভিন্ন সমস্যা আছে, এইবিলাক একো কাম কৰা নাই, প্ৰতিশ্ৰুতি দি পেলাইও কাম কৰা নাই, সেইকাৰণে মানুহে বুজিছে। আৰু তাৰপিছত NRC এটা কাৰণ হ'ল, NRCও মানুহ বহুত ভোগান্তি হৈছে, এইকাৰণে মানুহ অলপ হেৰিয়া কংগ্ৰেছত আহিছে আকৌ। জয়ন্ত, তেওঁ ইতিমধ্যে ক'লে যে কংগ্ৰেছৰ দখলতেই আছিল, কংগ্ৰেছৰ ভোট বেংকেই আছিল ৰাতাবাৰী, কিন্তু মোদী চৰকাৰৰ পৰিৱৰ্তনৰ শ্লোগানতহে আচলতে 2016ত তাত আহিছিল বিজেপিয়ে দখল কৰিছিল। কিন্তু দেখা গৈছে যে কৃপানাথ মাতলা সাংসদলৈ যোৱাৰ পাছত সেই সমষ্টিটোৰ উপ নিৰ্বাচনত এইবাৰ মোহভংগ হৈছে ৰাইজৰ আৰু ভোটাৰে কংগ্ৰেছৰ পক্ষতেই ভোটদান কৰিছে বুলি কংগ্ৰেছ প্ৰাৰ্থী ৰজকে ইতিমধ্যে দাবী কৰিছে। আৰু এই মুহূৰ্তত দেখাব বিচাৰিছোঁ যে কৰিমগঞ্জ কলেজৰ কাউণ্টিং চেণ্টাৰ, ইয়াৰ ভিতৰত 8 বজাৰ পৰাই আৰম্ভ হ'ব আৰু ইতিমধ্যে নিৰাপত্তা ব্যৱস্থাও কটকটীয়া কৰি তোলা হৈছে আৰু 8 বজাৰ লগে লগেই আৰম্ভ হ'ব ভোট গণনা প্ৰক্ৰিয়া। আৰু 4গৰাকী প্ৰাৰ্থী আছে, এগৰাকী কংগ্ৰেছ, এগৰাকী বিজেপি, বাকী দুগৰাকী এগৰাকী সুচী আৰু এগৰাকী নিৰ্দলীয়। 4গৰাকী প্ৰাৰ্থীৰ ভাগ্য 8 বজাৰ লগে লগে গণনা আৰম্ভ হ'ব, কোনে জিকিব কোনে হাৰিব। হয়, বিজু কুমাৰ ডেকা, আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক, তাৰ সামগ্ৰিক পৰিৱেশ আমাক দেখুৱাই থাকক আৰু এনেদৰে বৰ্তমান প্ৰস্তুতি সম্পন্ন হৈছে ভোট গণনাৰ বাবে। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত পুৱা 8 বজাৰ লগে লগে আৰম্ভ হ'ব ভোট গণনা প্ৰক্ৰিয়া। কোনে মাৰিব শেষ হাঁহি তাকে লৈ জল্পনা কল্পনা ক্ৰমাৎ বৃদ্ধি পাইছে জনতাৰ মাজত। প্ৰাৰ্থীসকলৰ বুকু বৰ্তমান দুৰু দুৰুকৈ কঁপিছে, তেওঁলোকে কেনেদৰে শেষ হাঁহি মাৰিব। ইতিমধ্যে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে আত্মবিশ্বাস প্ৰকাশ